Hello guys, aku Zah Mui Ahisha Jayeta. Untuk video lagi guys, Mui kasih bukti Mazuli Ek Puri Bek kita mandi problem gue asuh. Mui dia mandi gue asuh itu bisa oke juga kita resort gue. Kita dunia itu pas gue sendiri pernah Ek Puri Bek minum dia Ek Puri Bek itu dia tak kuri itu bisa oke juga nama kita resort. Ini resort pun bos itu kira kota mau dia ngisi kapal dia ডেকাচাঙৰ অপজিতে সেইটো নিৰ্মাণ কৰা হৈছে। খুবেই ধুনীয়াকৈ নিৰ্মাণ কৰি দিয়া হৈছে আৰু খুবেই ধুনীয়া মাজুলীৰ যিটো পৰিৱেশৰ লগত আগুৱাকৈ বনাইছে। আৰু ইয়াতে টুৰিষ্টসকলে ইয়াতে চাবলৈ আহে দূৰ দূৰণিৰ পৰা বা অসম বাহিৰৰ পৰা ইণ্ডিয়া বাহিৰৰ পৰা দূৰ দূৰণিৰ পৰা মানুহ চাবলৈ আহে। এই গোটেই পৰিৱেশটো একচুৱেলি এক ধুনীয়া এক পৰিৱেশ হয়। গতিকে আপোনালোকে চাওক তাত কি সুন্দৰ এক পৰিৱেশ। খুবেই চালে চাই থাকিব মন যায়। একচুৱেলি এটা ধুনীয়াকৈ বনাইছে এইটো মাজুলী কৰা, এইটো মাছৰ কৰা যা বুলি কয় মাছৰ